ও কাকতি, পানী এঢুক দি দিয়ক না। পাগলা হৈছে নেকি? কি কথা কয় হে? অনশনত পানী খাব নোৱাৰে, আইনৰ কিতাপত স্পষ্টকৈ লিখা আছে। অনশনৰ আইন আছে নেকি? কিয় নাথাকিব? কি হ'ল দেউতা, কিবা বেয়া খবৰ বুলি ক'লা? এৰা, খবৰ বেয়াই। পুলিচে সৰু ছোৱালী এজনীৰ ডেড বডি উদ্ধাৰ কৰিছে। মুড়ি কেইটামান খাবা নেকি? এ, 50 পইচা দিলেও হ'ব দিয়া। খাম খাম, যিমান দিয়ে সিমান খাম। এনে পিতন দিম, সি বিমলক চিনি পোৱা নাই। হ'ব হ'ব, কাজিয়া কৰিব নালাগে। দেউতা, এই ছোৱালীজনীৰ বাপেকটো পুলিচে কেলৈ পঠিয়াই দিলে মই সেইটোহে বুজি পোৱা নাই দেই। নহয়, হয়তো সি আমি ভবাৰ দৰে একো বেয়া কাম কৰা নাই চাগে। কথা আৰু সি চাবা, এদিন নিজৰ ঘৈণীয়েকজনীকো সি বিক্ৰী কৰি দিব। এই পৰিয়ালটোক পঠিয়াই দিয়া দেই, বৰ টেনচন দিছে আৰু। টেনচন হেৰৌ, সকলো পৰিয়ালতেই টেনচন থাকে। মই ভাবোঁ পৃথিৱীত এনেকুৱা কোনো পৰিয়াল নাই যাৰ কোনো টেনচন নাই। আৰু এই যে ভাড়াঘৰলৈ ভাড়াতীয়াবিলাক আহে, তেওঁলোকে প্ৰত্যেকে এটা এটা টেনচন লৈ আহে আৰু। তথাপিও আৰু, এই যে বেঙা জিভাখন উলিয়াই খুব অকৰাটোৰ নিচিনাকৈ থাকে, দীপক থাইলেণ্ড মাগুৰ, হা ঠিক নাম দিছা, তাক উলিওৱা দেই সোনকালে। সি আমাৰ এগেইনষ্টত অন্বেষণ কৰিছে। নহয় মানে কি আৰু, সি থাকিলে অকণমান জমনি হৈ থাকে দেচোন। কিন্তু তাক মই ৰখাৰ কথা ভবা নাই। এতিয়া প্ৰব্লেম হৈছে এই বেমাৰী বুঢ়াটো আহি ডিঙিত ওলমিলহি নহয়, বুঢ়াৰ কাৰণে বা কি কৰিব লগা হয়। বুঢ়াৰো অকল মুড়িৰ কথা, মুড়ি বোলে দুটা লোকচান হ'লেও বহুত লোকচান, 25 পইচামান লোকচান হয় বোলে। থাকে, এনেকুৱা হিচাপী মানুহ থাকে। হে, সেইটো হিচাপী বুলি নকয়, সেইটো মস্ত চিকটা বুলিহে কয়। ইমান পইচা পইচা পইচা, আৰে মৰিলে লগত লৈ যাব নেকি? হ'ব দে, সকলোৱে জানে যে মৰিলে লগত একো লৈ যাব নোৱাৰি, তথাপিও মানুহক লাগে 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 একেবাৰে শেষ মুহূৰ্তলৈকে, বুজিছ? বাই দা ৱে, এই কলিতা আহিল নাই খবৰ এটা ল'ব লাগিব। কলিতাৰ ৰুমটো বোলে আন্দোলনকাৰীৰ হেড অফিচ হৈছে। দম এটা দিব লাগিব, ৰবা মই ভিতৰৰ পৰা। আন্দোলন পুরি আছে। হ্যাঁ, কোন হয়? হ্যাঁ, এই জলি দাও জ্যোতি, আর আখুনি যা, এই জ্যোতি শুনি যা, আয়ো দেহি কেনে কই লেবেজান হয়ে পড়ি আছে, কোনে পেলাই থই গল বারু? ইস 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 ইস, ভিতর লৈকে লৈ যোৱা ভাল হ'ব। জ্যোতি, অ জ্যোতি, চাচোন চা, চকু মেলি চা, মই মা বহি আছোঁ, চাচোন। অ জ্যোতি, কি যে হৈছে নহয় ছোৱালীজনী! অ জ্যোতি, চাচোন, ক'ৰ পৰাছে, কেনেকৈ আহিলে নহয় তাই! অ জ্যোতি, জ্যোতি, অ জ্যোতি, জ্যোতি, মাতচোন, অ জ্যোতি, মাত না। আপুনি ইমান চিন্তা কৰি নাথাকিব, মায়ে গৰম পানী অলপ কৰিছে, শেষ দিলে ভাল পাব। হাত ভৰি ভৰি একেবাৰে চেঁচা হৈ আছে অ ছোৱালীজনী। তাই এইকেইদিন য'তে ত'তে আছিল যে, ক'ত বা আছিল, সেইকাৰণেই তাইৰ ঠাণ্ডা সোমাইছে চাগে। আপুনি এতিয়া কন্দা কথাবোৰ নকৰিবচোন, ভাল হৈ যাব, ছোৱালীজনী যে ঘূৰি আহিল। হেৰা, ভগৱানে আমাৰ প্ৰাৰ্থনা শুনিলে, পাছে মাত সাৰ যে শুনা নাই, সেইবাবেহে বেয়া লাগি আছে। অ জ্যোতি, অ জ্যোতি, মাতচোন এবাৰ, এবাৰ মাত মা বুলি, জ্যোতি, অ জ্যোতি, মাত না। আপুনি এনেকৈ কন্দা কটা কৰিলে কেনেকৈ হ'ব কওকচোন, ভাল পাব তাই, অলপ ঠাণ্ডা সোমাইছে,
অলপ সেক দিম, গৰম পানী খুৱাই দিম, সব ঠিক হৈ যাব। আপুনি এতিয়া মনটো বেয়া কৰি নাথাকিব। অ' মায়ে মোক সততাৰ বেগটো নিবলৈ দিছিল। হ'ব, ইমান চিন্তা কৰিব নালাগে। ডাক্তৰ হেমেন গগৈক মই খবৰ দিছোঁ, তেখেত অলপ সময় পিছতে আহি পাব। নাৰ্ছিং হোমলৈকে লৈ যাওঁ নেকি? নালাগে, নাৰ্ছিং হোমত এডমিট কৰিবলৈ পইচা আছে জানো। দৰকাৰ হ'লে জি এম চিতে লৈ যাম, সকলো ফেচিলিটি তাতেই পাম। মই পইচা যোগাৰ কৰিব পাৰিলোহেঁতেন। নালাগে, ডাক্তৰ আহিল, ডাক্তৰে যদি কয় তেতিয়াহ'লে জি এম চিত এডমিট কৰি দিম। মোৰ বোধেৰে তাই ভোকে ভাগৰে লেবেজান হৈ গৈছে, ভয়ো খাইছে যেন পাইছোঁ। হ'বও পাৰে, তাইৰ চেন চাইলে গম পোৱা যাব প্ৰকৃততে ঘটনাটো কি আৰু ইয়াৰ আঁৰত কোন আছে। দীনেশ, মই ঠিক ধৰিব পাৰিছোঁ, সিয়ে হ'ব, তাক পালে মই। হ'ব, তাইৰ চেন্স আহিলে পুলিচক খবৰটো দিব লাগিব। অৱশ্যে বজ্জাতকেইটাক পুলিচে বিচাৰি ফুৰিছে। অহ, ডাক্তৰ আহিল বোলা। ঐ, ঠিক আছে চব, অডিঅ' পাইছ? যাম। এই মুহূৰ্তত মই উপস্থিত আছোঁ গুৱাহাটীৰ এটা ভাড়াঘৰত, আৰু এই ভাড়াঘৰটো হৈছে হেমন্ত কাকতিৰ। আৰু এই ভাড়াঘৰটোৰ পৰাই জ্যোতি নামৰ এগৰাকী 11 বছৰীয়া কিশোৰী সন্ধানহীন হৈ আছিলে, কিন্তু সাহসিকতাৰ পৰিচয় দি কণমানি জ্যোতিয়ে পলায়ন কৰে এটা অপহৰণকাৰী চক্ৰৰ কবলৰ পৰা আৰু উপস্থিত হয় নিজ ভাড়াঘৰত। আৰু জ্যোতিয়ে দিয়া তথ্যৰ ভিত্তিত আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হয় মহানগৰীত চলি থকা শিশু অপহৰণকাৰীৰ এটা বৃহৎ চক্ৰ। এয়া অসম আৰক্ষীৰ বাবে বৃহৎ সফলতা। আৰু জ্যোতিক এই সাহসিকতাৰ বাবে ইতিমধ্যে চৰকাৰে বৃত্তিও ঘোষণা কৰিছে কণমানি জ্যোতিলৈ। আৰু বহু ব্যক্তিগত বিদ্যালয় ইতিমধ্যে জ্যোতিৰ পঢ়াৰ বাবে আগবাঢ়ি আহিছে, সম্পূৰ্ণ পঢ়াৰ দায়িত্ব ল'বলৈ আগবাঢ়িছে কেইবাখনো বিদ্যালয়, লগতে মাতৃক ব্যৱসায়ৰ বাবে আৰ্থিক সাহায্য প্ৰদান কৰিছে। এই মুহূৰ্তত হেমন্ত কাকতি আমাৰ লগত উপস্থিত আছে, তেখেতৰ মনৰ ভাৱ আমি জানিবলৈ চেষ্টা কৰিম। দাদা, ভাড়াঘৰৰ মালিক হিচাপে এই কণমানিজনীৰ সাহসিকতাৰ কথা কি বুলি ক'ব? তাই নিজে পলাই নহা হ'লে হয়তো এই কাৰো আমি কেতিয়াও লগ নাপালোহেঁতেন। আৰু তাই যিখিনি পাইছে সেইখিনি তাইৰ প্ৰাপ্য, চৰকাৰে যিখিনি দিছে বা মানুহে যিখিনি দিছে তাইৰ প্ৰাপ্য। আৰু মই ভাবোঁ এই কণমানিজনী এদিন বহুত আগুৱাই যাব আৰু বহুত সুনাম অৰ্জন কৰিব। হয়, আমাৰ মাজত এয়া জ্যোতি সাহসিকতাৰ প্ৰতীক। তুমি কি কবা জ্যোতি? মই পঢ়িম, বহুত পঢ়িম, মাক মই লোকৰ ঘৰত কাম কৰিব নিদো। এয়া আছিল জ্যোতিৰ ভাষ্য। এইবাৰ আমি জ্যোতিৰ মাতৃৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম, কি কব? মইনো কি কম, তাই পঢ়ক, বহুত পঢ়ক, তাই ডাঙৰ মানুহ হওক। হয়, আমি জ্যোতিৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছো। আৰু একচুৱেলি মই মোৰ কথা, আমি এনেদৰে দেখুৱাই আছিলো, এয়া হেমন্ত কাকতিৰ ঘৰ আমি দেখুৱালো। এইবাৰ আমি যাম সেই অপহৰণকাৰী চক্ৰ যি এই মুহূৰ্তত থানাত আৰক্ষীয়ে আটক কৰি থৈছে, আৰু থানালৈ এই মুহূৰ্তত যাবলৈ চেষ্টা কৰিম। ঐ পাইছ, হৈছে সব? ঠিক আছে দাদা, গৈ থাকো, জ্যোতি ভালকে থাকিবা দেই। আচ্ছা হেৰি, কেইটামান বজাত টেলিকাষ্ট? মানুহ গৈ থাকিলে পিছফালৰ পৰা মাতিব নালাগে বুলি নেজানো নেকি? নহ'লে দেখোন আপুনি ৰুৱাই নাই, আৰু কালি আপুনি মোক তেনেকৈ এইটোৱে ক'ত পলাল? মই ৰাতিলৈকে পানী এগ্লাছ নোখোৱাকৈ তাত পৰি থাকিলোঁ, বৰাদা আৰু কাকতিদাই মোক সন্ত্ৰাসবাদী ৰখা দি ৰখিলে, শেষত ভৰিয়ে হাতে ধৰি যেনে তেনেহে মই ৰক্ষা পাইছোঁ। এক চৰত মাটিত শুই যাবি হা? এইবিলাক কথা মোক কিয় সুধিছ হে? তই নেজান কাক কেনেকে কথা ক'ব লাগে? মই জোৰ কৰি তোক অন্নখনত বহিবলৈ কৈছো নেকি? জোৰ কৰি আন্দোলন কৰিবলৈ কৈছিলি নেকি? ভাড়াঘৰ সন্থা গঠন কৰি কোন ছেক্ৰেটাৰী হৈছিলে? মই নে তই? শুনক, ভাড়াঘৰ সন্থা আমি সেইবাবে বনোৱা নাছিলো, আৰু আপুনিহে জেক দিছিল আন্দোলনত নামিবলৈ। বাৰু সেইবিলাক বাদ দিয়ক, এতিয়া আচল কথালৈ আহক। আপুনি ফাইনেন্সৰ পৰা কিমান টকা আনিলে, ক'ত কি কি খৰচ কৰিলে, পুৰা পাত পাত হিচাপ দিয়ক। মই হলো আন্দোলনটোৰ প্ৰডাকশ্যন মেনেজাৰ, হিচাপ দিবলগীয়া হলে মই প্ৰডিউচাৰক দিম। এনেকে ফ্লপ হোৱা চিনেমাৰ এক্টৰক মই হিচাপ নিদিওঁ। হয়, আৰু শুন, তোৰ লগত মই কিমান টকা খৰচ কৰিলোঁ তই জান? হে, মই টকাৰ মুখলে চোৱা নাই, নগদ গণি গণি 569 টকা, এইটো কেওঁ বুলিহে দিলে, বেলেগে নিদিয়ে, মনত ৰাখিবি। হয়নে? হে, মৰিবলৈ বলিশাললৈ আগবঢ়াই দিয়াটোৰ মূল্য কি সিমানেই? নমৰিলিতো মৰাহেঁতেন বহুত কিবা কিবি পালিহেঁতেন, এতিয়া মই নিজৰ ধান্দাত লাগিছোঁ, বুজিছ? আৰু শুন, এনেকে বাটে পথে মোক ডিষ্টাৰ্ব কৰি নাথাকিবি, একে ঘোচাই নাকৰ তেজ উলিয়াই দিম। হয়নে? অ' হয়নে? ফাণ্ডা দেখুৱাইছে, এই দীপকক চিনি পোৱা নাই, ব্যৱহাৰ কৰিবৰ সময়ত তইহে তই, মইহে মই।
বয়স চয়স নাচাম কিন্তু কেতিয়াবা ৰাস্তাত ধৰি ফালি পঠিয়াম। দেখা যাওক কি কৰা যায়। কিবা এটা কৰি এই ভাড়াঘৰটোত মই থাকিব লাগিব। লাগিলে মই হাতে ভৰিয়ে ধৰিম। অঁ বাটো আছে, হৈ যাব। ইছ ৰাম, কিবা এচিড এচিড উগাৰ আহিছে দেই। ইছ, খালী পেটে থকা মজা পাই গৈছোঁ। কিবা এটা খাই লওঁ। অ' এইখনো আজি বন্ধ কৰি থৈছে নহয়। খোলা থাকিলে বাকীকৈ কিবা এটা খাব পাৰিলোহেঁতেন। এটকা এটাও লগত নাই। ক'ৰবাত কিবা এটা কৰিব পাৰি নেকি চাওঁ ৰহ। মনটোক মনোৱা নহয়নে বাৰু? আৰু ছোৱালীগৰাকীটো একেবাৰে যাব ওলোৱা নাই নহয়। বন্ধই চন্ধই মাজে সময়ে আহিয়ে থাকিব। মানে কি আৰু, হোষ্টেলত থকাৰ নিচিনা কথা। জ্যোতিষীদেউ কাৰোবাক চাই আছে নেকি? ভাগ্য, মোৰ ভাগ্য অহা কথা আছিলে, ইমান দেৰিলৈকে আহি নাপালেহি। সুৰক্ষা এতিয়া নতুন হেণ্ডৱাশৰ সৈতে গৰ্ভনিৰোধক গলি অন্নপূৰ্ণা ঘি স্কুট জুনিয়ৰ হৰলিক্স আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরটিআর। ও কি হল এনেকুৱা এটা ভাল দিনত এও মুখখন ফুলাই বহি আছে যে? কিয়? ছোৱালীজনীক যে পঢ়ুৱাবলৈ লৈছে, এও বৰ এটা ভাল পোৱা নাই। ইমান ভাল কথা এটা বেয়া পাব লাগা কি আছে? ভালহে পাব লাগে। কত এই সুবিধা ল'বৰ কাৰণে কিমান যে দুই নম্বৰী কৰি আছে। তাইক মোৰ কাষৰ পৰা আঁতৰাই পঠাবলৈ অকণো মন নাই। তাইক এৰি মই কাৰ লগত থাকিম? হাৰা, ইয়াত ছোৱালীজনীৰ কথা আছে, ইয়াত ছোৱালীজনীৰ ভৱিষ্যতৰ কথা আছে। ইমান স্বাৰ্থপৰ নহবা। তুমি নিবিচাৰা নেকি যে তোমাৰ ছোৱালীজনীয়ে ভালদৰে পঢ়া শুনা কৰি ভাল কিবা এটা হোৱাৰ লগতে ভাল মানুহ হওক? জ্যোতিয়েতো ফুৰ্তিয়ে পাইছে, তাইৰ বহুত প্ৰতিভা আছে বুইছা। তুমি নিজৰ লগত ৰাখি তাইৰ জীৱনটো বৰবাদ নকৰিবা, তাই আৰু বহুত কিবা কিবি সুবিধা পাব। তথাপিতো কিয় জানো মনটোক মনাবই পৰা নাই। মনটোক মনোৱা নহয়নে বাৰু? আৰু ছোৱালীগৰাকীটো একেবাৰে যাব ওলোৱা নাই নহয়। বন্ধই চন্ধই মাজে সময়ে আহিয়ে থাকিব। মানে কি আৰু, হোষ্টেলত থকাৰ নিচিনা কথা। নহয় অ' মাক যে সেইকাৰণে এৰি দিবলৈ টান পাইছে। চোৱা তুমি মনটো দৃঢ় কৰা বুজা নাই, তাইক পঠোৱা। শুনিছোঁ পঢ়া শুনা থকা খোৱা এইবিলাকৰ উপৰিও স্কুলৰ পৰা পাছ কৰি উলিওৱাৰ দায়িত্ব সিহঁতি লয়, আৰু স্কুলৰ পৰা পাছ কৰাৰ পাছত চাকৰি বাকৰিৰ কথাও তেওঁলোকে দায়িত্ব লয় বোলে। হাৰা, ইয়াতকৈ আৰু কি লাগে? আচ্ছা সেইবিলাক বাদ দিয়া, তোমাৰ হাজবেণ্ডে কি কয়? তেওঁৰতো বিৰাট আনন্দ, তেওঁৰ নাম ফটো বাতৰি কাকতত ওলাইছে। তেওঁ হেনো ভবাই নাছিলে ছোৱালীৰ বাবে নাম ফটো বাতৰি কাকতত ওলাব। এৰা, মানুহটো সলনি হলেই হয় আৰু। হম বুলি কৈছে, কি হয় এতিয়া? মানে কি আৰু, কুকুৰৰ নেজ যেতিয়া বেকাই হৈ থাকে নে চিধা হয়ে। চৰি, মই কুকুৰ বুলি ক'লো, একচুৱেলি উদাহৰণ এটাহে দিছোঁ। তোমাৰটো পতি পৰমেশ্বৰ। জ্যোতিষীদেউ কাৰোবাক চাই আছে নেকি? ভাগ্য, মোৰ ভাগ্য অহা কথা আছিলে, ইমান দেৰিলৈকে আহি নাপালেহি। ভাগ্য মানে আপুনি ভাগ্যখন কেনেকে আহে কেনেকে যায় কাকো জানে? আৰে জানোতো, মোৰ ভাগ্য হল কাষ্টমাৰ। যাৰ ভাগ্য যেতিয়াই বেয়া হয় মোৰ ভাগ্য সুসম্পন্ন হয়। এই পাৰ্টি এটা অহা কথা আছিলে, এড্ৰেছটো দি থৈ আহিলোঁ, চিনি পোৱা নাই নেকি? আপুনি এড্ৰেছটো মানে হেমন্ত কাকতিৰ ভাড়াঘৰ বুলি ভালকে দিছিলতো? অঁ, কেয়াৰ অফ হেমন্ত কাকতি বুলি লিখি থৈ আহিছোঁ, এতিয়া চিনি পাবনে নাই? চাওক, কোনোবাই গুৱাহাটীত ছেক্ৰেটেৰিয়েট চিনি নাপাব পাৰে, হাইকোৰ্ট চিনি নাপাব পাৰে, কিন্তু হেমন্ত কাকতিৰ ভাড়াঘৰ অসমত চিনি নোপোৱা মানুহ না? চিনি পালে হ'ল আৰু বুইছা, এমাহলৈ কিনাই ল'ব পাৰিম। পাৰ্টি মালদাৰ ঘৈণীয়েকৰ হেনো পৰপুৰুষৰ লগত লিলিমাই, তাকে লাইনলৈ আনিব লাগে। অঁ তাকে কওক, আপোনাৰ মানে কৈছোঁ আৰু দেই, মানে সুধিছোঁ
মানে এই ব্যৱসায়টো কিমান শতাংশ সঁচা আৰু কিমান শতাংশ নাপায় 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 সেইবোৰ কথা সুধিব নাপায়, সেয়া ব্যৱসায়ৰ চিক্ৰেট কথা নাই, তথাপিও ফিফটি ফিফটি বুলি ধৰি ল'ব পাৰা। অঁ আৰু এটা কথা কওকচোন, মানে সেইদিনা বৰা অংকলক যে মই লগত লৈ গৈছিলোঁ, কিবা 25,000 বস্তু কিবা কিবি যে দিছিল, আপুনি যে মই লগত লৈ যোৱাৰ পিছতে 850 টকাত দি দিলে, মানে কেনেকৈ দি দিব পাৰিলেনো, মানে একেই কামত দিবনে? সেইটো ব্যৱসায়ৰ কথা। তুমি মাত্ৰ এটা কথা জানি থোৱা যে 25,000 টকা যিমান কাম দিব 850 টকাটো সিমানেই কাম দিব। আৰু এটা কথা, তুমি কাষ্টমাৰলৈ নাহিবাহে, মই দেউলীয়া হ'ব লাগিব, কিমান কনচেশ্যন দিমহে? চে ইমান দেৰি কৰিছে আহিয়ে নাপালে, হেৰা ৰিস্ক ল'ব নোৱাৰি বুজিছা, মই অকণ আগবাঢ়ি যাওঁ নেকি? যাওক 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 যাওক। এই তোমাৰ নিচিনা থুতৰিত বৰ লবাহ লগাই অহা নাই মই, মানুহক সম্বোধন ধৰি কথা ক'বলৈ শিকিবা। পেপাৰ হ'ল নে? কোনো গৰম খবৰ এটা নাই? আৰে হত্যা লুণ্ঠন মাৰপিট চোৰ ডকাইত পৰকীয়া প্ৰেম এইবিলাক যদি নাথাকে এইখন পেপাৰ হ'ল নেকি? হে মিছা মিছি 7 টকা খৰচ কৰিলোঁ। অঁ এইজন বা আকৌ কোন মহাপুৰুষ আহিল? খুড়া খুড়া কি বুলি মাতিলা? খুড়া খুড়া হয়, তোমাৰ স্বাস্থ্যটো চাইছা, মোৰ স্বাস্থ্যটো চোৱা। হে এই তোমাৰ নিচিনা থুতৰিত বৰ লবাহ লগাই অহা নাই মই, মানুহক সম্বোধন ধৰি কথা ক'বলৈ শিকিবা। কোৱা এতিয়া। নহয় মানে হেমন্ত কাকতি ঘৰটো চিনি পায়নি বাৰু? এই মানুহৰ পাগল হ'ল নেকি? হে ইটো আহি সুধিব হেমন্ত কাকতিৰ ঘৰ ক'ত, সিটো আহি সুধিব হেমন্ত কাকতিৰ ঘৰ ক'ত। হে মই হেমন্ত কাকতি ঘৰ গোলাম নেকি? হে হেৰা মই চিনি নাপাওঁ। আৰু শুনা, হেমন্ত কাকতি বোলা মানুহ ইয়াত নাই। নহয় ভাড়াঘৰ আছে যে। হেৰা ভাড়াঘৰটো বহুত আছে, ভাড়াঘৰটোতো তাজমহল নহয় বোলে এটাই হ'ব। নহয় মানে জ্যোতিষী এজন আছে, তেখেত এতিয়া কোনটো ভাড়াঘৰত থাকে মানে, অঁ তেখেতে হেমন্ত কাকতি ভাড়াঘৰত থাকোঁ বুলি লিখি থৈ গৈছে। অ' সেই ৰঙা ফুট লোৱা সপ্তাহত এদিন গা ধোৱা সেই জ্যোতিষীটো? ৰাম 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 ৰাম, জ্যোতিষীও বিচাৰি নাপালা হে, সেইটো ভণ্ড দঙবাজ। তেখেত কি বৰ ভাল নহয় নি বাৰু? নহয় মানে ভাল কথা কৈছা, এনেকৈ কথা শুনিলে নহ'ব, আহা মই বুজাই দিওঁ। এটা বহা, সেইজনাৰ বিষয়ে মই কওঁ শুনা। একেবাৰে ঠক প্ৰবঞ্চক চোৰ ডকাইত একো চাব নাজানে, কেলে গুৱাহাটীৰ ৰাস্তা কাষত কিমান ডাঙৰ ডাঙৰ হৰ্ডিংছ মাৰি থৈছে জ্যোতিষীৰ, সেইবিলাকৰ পাল্লাত পৰিবা? এইবিলাকৰ পাল্লাত পৰি মৰিব খুজিছা কেলে? এই সেইজনে ফৰ্ম উঠি মাৰি কথা কয় বুজিছা নাই, লাগিলে লাগিল নেলাগিলে নেলাগিল, সি মষ্ট ফ'ৰ টু এণ্টি থাৰ্ড ক্লাছ। অঁ উলিয়াই দিয়ক, মনৰ পৰা উলিয়াই দিয়ক। মই মানে মই ঠগ, মই ফৰ্ম উঠিছে কথাবিলাক কওঁ, মই 420, মই ভণ্ড। হেৰি মোৰ বিষয়ে ইমান বেয়াকৈ ক'বলৈ, মই বাৰু আপোনাৰ কি পানী খোৱা পুখুৰীত বি ঢালিলোঁ হয়নে? নহয় মানে ধ্বংস হৈ যাব। অঁ এই জ্যোতিষী মুখৰ পৰা এবাৰ ওলালে বিলুপ্ত হৈ যাব, দুইটা চকু কেয়া হৈ যাব, ভৰি দুখন চিয়া হৈ যাব। এয়া চিয়া হৈ গ'লেই, অঁ যাবতো এয়া কেৰা হৈ গ'লোৱেই, মিছা মিছি কথা ক'বলৈ এখেতৰ দুখ নাই, তেজপুৰৰ পৰা অহা বেছিদিন হোৱা নাই নহয়, মাথাটো বল একেবাৰে ভালদৰে ঠিক হোৱাই নাই। বলক বলক বলক, এই ভণ্ড লগৰবাজটোৱে কি ক'লে? আপুনি একো চিন্তা নকৰিব, ভালদৰে চিকিৎসা কৰি থাকক, ভাল হৈ যাব, পাৰিলে এবাৰ আপুনি ৰাঁচীত যাব, তেজপুৰতকৈতো বহুত ভাল তাত, এবাৰ তাততো বহুত ডাঙৰ ডাঙৰ পাগল ভাল হৈ আহিছে, এবাৰ পাৰিলে তালৈ যাওক। হেৰি বলক বলক, আহিছোঁ দেই। এই বলক, এই আৱৰ্জনাবিলাকৰ লগত কথা পাতি লাভ নাই। হা
মোক আবর্জনা বলে কই থ গেল হ্যাঁ এই লাল ধুতিওয়ালা জ্যোতিষীয় মোক পাগল বনায় থ গুছি গেল আচ্ছা ই বেটাই মোক চিনিয়ে পোয়া নাই মই কোন হ্যাঁ তোমার আর জ্যোতিষ চর্চা হাম ফাড়া ফাড়কে ফাল দেগা জানতা হ্যাঁ হ্যাঁ আচ্ছা সাহ সুর ও এখন এই থই গেছিল সাত টাকা গোল হাতে ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে সুপার বেসমল 33 কেশকালা ইহি হে সহি এয়ারটেল পেমেন্ট ব্যাংক নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটক্যাট হকিন্স প্রেসার কুকার বাজাজ ইলেকট্রিক্যাল গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরটিআর